আজি মই জাগিৰোডৰ নিজৰা পাৰ্ক চাবৰ বাবে আহিলোঁ, আৰু গতিকে মোৰ লগতে মই আপোনালোককো দেখুৱাই যাম। গতিকে ভিডিঅ'টি সম্পূৰ্ণকৈ চাব খালি। এয়া আছিলে জাগিৰোডৰ নিজৰা পাৰ্ক। কেনেকুৱা লাগিলে কমেণ্ট কৰিব। মই যিমানখিনি পাৰোঁ সিমানখিনি দেখুৱাবলৈ চেষ্টা কৰিলোঁ, মোৰ অহা অলপ পলম হ'ল, গতিকে হয়তো ভালকৈ দেখাব নোৱাৰিলোঁ। কেনেকুৱা লাগিছে হয়তো লিখিবলৈ নাপাহৰিব খালি কমেণ্ট বক্সত, তেতিয়া মোৰ আৰু এনেকুৱা ভিডিঅ' বনাবলৈ ভাল লাগিব। গতিকে আজি এয়াই, বাই বাই।